বাইদেউ, আমাৰ অনুষ্ঠানৰ দ্বিতীয় খণ্ডলৈ আপোনাক স্বাগতম জনালোঁ। আমি কথা পাতি আছিলোঁ, আমাৰ বিষয় আছিল বৌদ্ধিক উৎকৰ্ষত গ্ৰন্থাগাৰৰ ভূমিকা। যোৱা খণ্ডটোত আমি ৰাজহুৱা গ্ৰন্থাগাৰৰ বিষয়ে কথা পাতিছিলোঁ। গতিকে এই ৰাজহুৱা গ্ৰন্থাগাৰবিলাক আচলতে ৰাইজৰ বাবে, গতিকে ৰাইজে কিমান পঢ়িবলৈ পাইছে, ৰাইজে কিমান এইটো ব্যৱহাৰ কৰিব পাইছে, এইটো এটা ডাঙৰ প্ৰশ্ন নহয় জানো? গতিকে এই ক্ষেত্ৰত সকলো সচেতন হ'ব লাগিব নহয় জানো? বাইদেউ, চলন্ত লাইব্ৰেৰী এই ধাৰণাটো কিন্তু পুৰণা, কাৰণ মই পাইছো এখন কিতাপত পাইছো হোমেন বৰগোহাঁই ছাৰ, তেখেতেও এই চলন্ত লাইব্ৰেৰীৰ কথা লিখিছে যে তেখেতে কিমান আনন্দ পাইছিল যেতিয়া চলন্ত লাইব্ৰেৰীবিলাক সেইফালে তেওঁলোকৰ তেতিয়া এটা ধৰণে ধৰি লওক ইয়াত কিছুমান কিতাপ দিলে, আকৌ বেলেগ আকৌ কেনেকে দিলে, খুব সুন্দৰকে চলাই আছে। এতিয়াও কিছুমান চলন্ত লাইব্ৰেৰী দেখিবলৈ পাওঁ, বাটে কেতিয়াবা কিছুমান বিদ্যালয় লৈ যায়। গতিকে এই চলন্ত লাইব্ৰেৰীবিলাকৰ ইয়াৰ উপযোগিতা আৰু ই কিমান ধৰণৰ চাহিদা পূৰণ কৰিব পাৰিছে বা ইয়াৰ বিষয়ে আপুনি অকণমান কওকচোন। দুখৰ বিষয় যে বৰ্তমানে চলন্ত লাইব্ৰেৰী আমাৰ যিটো ডাইৰেক্টৰেট অফ লাইব্ৰেৰী ছাৰ্ভিচ আছে তেওঁলোকে বিশেষ চলোৱা নাই। তাৰমানে মই এটা আমাক তোমাক এটা খালি এটা মানে উদাহৰণ দিব খুজিছোঁ। ধৰা ৰাছিয়াত প্ৰথম যেতিয়া তেওঁলোকৰ ৰেভলিউশ্যন হৈছিলে, তেওঁলোকে আমেৰিকালৈ আহি পেলাই আমেৰিকাত মানে পাব্লিক লাইব্ৰেৰীটোৱে সাধাৰণতে গোটেই জীৱনৰ লগত তেওঁলোকৰ মানে সাঙুৰ খাই আছে। পাব্লিক লাইব্ৰেৰীটো গোটেই সংস্কৃতিৰ লগত তেওঁলোক সাঙুৰ খাই আছে। সেই বস্তুটো দেখি পেলাই তেওঁ খুব ভাল পাই পেলাই তাত লেনিনে তাতো লাইব্ৰেৰী কৰিব ধৰিলে, মানে গাঁৱে ভূঞে স্কুল কলেজ চবতে। তেতিয়া এই চলন্ত লাইব্ৰেৰীবিলাক তেওঁলোকে কৰিলে, চলন্ত লাইব্ৰেৰীবিলাক য'ত মানে খেতিপথাৰ কৰে তালৈকো যায়, তাত গৈ পেলাই সাহিত্য কিতাপো দিয়ে আৰু খেতিপথাৰ কেনেকৈ কৰিব লাগে সেইবিলাক কিতাপো দিয়ে। গতিকে য'তেই প্ৰয়োজন ত'তেই চলন্ত লাইব্ৰেৰী যায়। এই কথাটো আমাৰ সমাজে বা আমাৰ চৰকাৰে অনুভৱ কৰিব পৰা নাই যে আমাৰ এতিয়া গাঁৱে ভূঞে কিছুমান ঠাই আছে য'ত একো লাইব্ৰেৰী নাই। এটা সময়ত কিছুমান উন্নত গাঁৱত যেনেকৈ ছাত্ৰ সন্মিলনে এই স্বাধীনতা আন্দোলনৰ আগতে পাতিছিলে, কিন্তু যিখিনি অনুন্নত গাঁও সেইবিলাকততো এতিয়াও লাইব্ৰেৰী হোৱা নাই। গতিকে এই চলন্ত লাইব্ৰেৰীবিলাকে গৈ পেলাই তাত যদি ধৰা বিশেষ এদিন দি গোটেই সপ্তাহটোৰ ভিতৰত অন্ততঃ এদিন গৈ পেলাই কিতাপ পত্ৰ দিয়ে, আকৌ লৈ আহে, তাৰ পাছৰ সপ্তাহত আকৌ যায়, তেতিয়াহ'লে তাৰ মানে ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ মানে ইনফ্লুয়েঞ্চ হ'ব মানে পঢ়িবৰ কাৰণে। তেওঁলোকে কিতাপ দেখি পেলাই, মই এতিয়াও দেখিছোঁ যে আমাৰ হেৰি টাউনত হৈছোঁ ল'ৰা ছোৱালীয়ে বাহিৰা কিতাপ আজিকালি নপঢ়া হৈছে, খালি নিজৰ কেৰিয়াৰৰ কিতাপ পঢ়ে। কিন্তু তুমি গাঁওবিলাকলৈ যোৱা তেওঁলোকৰ দেখিবা যে খুব গ্ৰাহক আছে, মানে খুব উৎসাহ আছে কিতাপ পঢ়িবলৈ। তুমি যদি কিছুমান কিতাপ যদি লৈ যোৱা তেওঁলোকে সাংঘাতিক আনন্দেৰে পঢ়ে, আৰু সেইটোৱে আচলতে আমাৰ এতিয়া কাম্য। নহ'লে তেওঁলোক বেয়া কামলৈ গুচি যাবগৈ, ল'ৰাই হওক ছোৱালীয়ে হওক, যিটো এতিয়া ঘটিব ধৰিছে। এইটো যিহেতু আমাৰ ধৰা সামাজিক যিটো আমাৰ স্খলন হৈছে, সেইবিলাক হৈছে আমি যদি কিতাপ পঢ়াৰ অভ্যাস গঢ়িবলৈ দিওঁ গাঁৱে ভূঞে বা টাউনতো, কিতাপ এখন যেতিয়া মানুহে পঢ়ি থাকে তেতিয়াহ'লে বেয়া কামৰ পৰা তেওঁ আঁতৰি থাকিব পাৰে। আপুনি যথেষ্ট কিতাপ পঢ়া অভ্যাস গঠনৰ ওপৰত পঢ়িবলৈ কৈছে, আৰু আপুনি বহুত সুন্দৰ কথা কৈছে। লগতে আৰু এটা কথা কৈ গ'ল যে কিছুমান দেশত এইটো কৰে যে খেতিপথাৰ কৰাৰ খেতিয়কবিলাকক তেওঁলোকৰ ওচৰলৈ চলন্ত লাইব্ৰেৰী লৈ যায়। সঁচাকৈ বাইদেউ উন্নত বীজৰ কথা খুব কৈ থাকে, কথা কয়, সেই বীজটো কেনেকে দিব লাগে সেই কথাটো কিতাপ পঢ়ি নাজানে, সম্পূৰ্ণভাৱে কেতিয়াও সফল নহয়। সেইকাৰণে নেটৱৰ্ক অফ লাইব্ৰেৰীজ গাঁওবোৰেও লাগে, আৰু সেই লাইব্ৰেৰীটো কমিউনিটি ইনফৰ্মেশ্যন চেণ্টাৰ হিচাপে হ'ব লাগে। তাৰমানে পিপলছ লাইব্ৰেৰী বুলিও কয়, তাৰমানে সকলো মানুহে তাত তেওঁলোকে গৈ পেলাই কেনেকৈ বীজ ৰুব পাৰি, কেনেকৈ টকা পইচা থ'ব পাৰি ইত্যাদি সকলো বুলি কথা তেওঁলোকে জানিব লাগে আচলতে। কিন্তু সেইটো আমাৰ নাই হোৱা এতিয়ালৈকে। সকলোতকৈ বেছি গুৰুত্ব দিবলগীয়া প্ৰথমতে জানি লওক, পঢ়ি লওক, তাৰপিছত বীজ, তাৰপিছত কি দিব লাগে। তাৰমানে এতিয়া মানে কৈছে বহুতে হয়তো ভাবিব পাৰে যে গাঁওখনত সেইবিলাক ইনফৰ্মেশ্যন কেনেকৈ থাকিব, কিন্তু আমাৰতো আজিকালি নেটৱৰ্ক ইণ্টাৰনেট আছে। ইণ্টাৰনেট এটা গাঁৱত যদি সেই তেনেকুৱা এটা কমিউনিটি ইনফৰ্মেশ্যন চেণ্টাৰ এটা বহাই দিয়ে, তাৰ সকলোবিলাক খবৰ তেওঁলোকে পাই যাব তাতেই, তাতে সেইটো ডিষ্ট্ৰিবিউশ্যনো কৰিব পাৰিব। কিন্তু এই কথাটো কিয় ভবা নাই আচলতে, এইটো এটা মানে কি বুলি ক'ম, আমাৰ সমাজৰ একেবাৰে
নিতান্ত প্ৰয়োজনীয় অংগ বুলি ক'ব পাৰি। যদি সমাজখন যদি উন্নতি কৰিব খুজিছে তেতিয়াহ'লে ৰাজহুৱা পুথিভঁৰাল এটা নিতান্ত প্ৰয়োজনীয় অংগ বুলি পেলাই স্বীকাৰ কৰিব লাগিব। হয়, সেই অংগটো কিন্তু আমাৰ নাই, বা আছে যদি ক'ৰবাত ক'ৰবাত বৰ বেয়া অৱস্থাত আছে, মানে সুদৃঢ় অৱস্থাত একো নাই, বহুত অভাৱ হৈছে। হয় বাইদেউ, মাজতে আপুনি ইণ্টাৰনেটৰ কথাও ক'লে, ইণ্টাৰনেটৰ কথা ইয়াৰ লগত জড়িত এটা কথা মনলৈ আহিছে আপোনাক। ইণ্টাৰনেটত সকলো পায়, মোবাইলটোতে আপুনি বহুতখিনি পায়, হোৱাটছএপত বহুত পায়, কোনোবাই কাবালৈ পঠিয়াই দিয়ে, বহুত জানিব লগা পায়। কিন্তু কিতাপ এখন পঢ়ি পৃষ্ঠা লুটিৰ যিটো সোৱাদ, সেই সোৱাদটো কিতাপ ইয়াত পোৱা অলপতে আপুনি অভ্যাস গঠনৰ কথা, অভ্যাস গঠনটো কিতাপ পঢ়াৰ মাজেৰে যদি কৰা হয় ন, এতিয়া ধৰা অভ্যাস গঠনটো ডাঙৰ কথা, কেনেকৈ কিতাপ পঢ়িব, কিতাপ পঢ়াৰ বহুত ধৰণ আছে, এতিয়া ইণ্টাৰনেটত সেইটো সম্ভৱ নহয়। এতিয়া ধৰা হৈছে কিতাপ পঢ়াৰ ধৰণটো হৈছে কি, কিছুমান কিতাপ ধৰা এতিয়া উপন্যাস এখন তুমি একেবাৰে প্ৰথম পৃষ্ঠাৰ পৰা শেষ পৃষ্ঠালৈকে পঢ়ি যাব নালাগে, মাজে মাজে কিছুমান তুমি স্কিপ অভাৰ কৰি যাব পাৰা। হা, আৰু আৰু কিছুমান কিতাপ আছে হয়তো বিষয় সংক্ৰান্ত, তুমি গোটেইখন একেবাৰে প্ৰথমৰ পৰা শেষলৈকে পঢ়িব নালাগে, যিখিনি দৰকাৰী কথা তুমি অলপ অলপ ওপৰে পৰা চাই গ'লা, দৰকাৰী কথাখিনিত মনোনিৱেশ কৰিলা, আকৌ তুমি ওপৰে চাই গ'লে আকৌ দৰকাৰী কথা মনোনিৱেশ কৰিলা, সেই সেইটো এটা পদ্ধতি স্কিপ অভাৰ বুলি কয়। তাৰপিছতে আৰু কিছুমান হৈছে কি, তাৰ কিছুমান কিতাপ তুমি মানে খুব থৰলি পঢ়িব লাগিব, তুমি জানা যেতিয়া হয়, গতিকে এই অভ্যাসবিলাক তোমাৰ ইণ্টাৰনেটত ব্যৱহাৰ কৰি বা চি ডি ব্যৱহাৰ কৰি নোৱাৰা, এবং কিতাপ লাগিব। কিতাপখনত তুমি কেনেকৈ মানে কিছুমান তুমি পাত বা বাগৰি যাব পাৰা, কিছুমানত তুমি থৰলি পঢ়িব পাৰা, এই বস্তুটো কিন্তু ইণ্টাৰনেটৰ কিতাপত বা সেইটোত সম্ভৱ নহয়। আৰু আনহাতেও তুমি যিকোনো অৱস্থাত পঢ়ি পেলাই ধুনীয়াকৈ পঢ়ি পেলাই অলপমান আৰামকৈ পঢ়িব পাৰা, যিটো আমেজ, সেই আমেজটো তুমি চি ডি টি ডি এইবিলাকত কিন্তু নোপোৱা, কেতিয়াও পোৱা নাযায়। ধৰি লওক দুটা পৃষ্ঠা পঢ়িলো, কি ক'লে অকণমান চকু মুদি ভাবিলো, কথা নিজৰ লগতো কথা পাতিলো, হয় কিতাপৰ লগত কথা পাতিছ, নিজৰ লগত কথা পাতিছ, এই যেটো সোৱাদ এইটো অতি বেলেগ, ধৈৰ্য বহাই বহুত কথা আছে। হয়, আমাৰ এটা ডাঙৰ কথা হৈছে কি, আমাৰ স্কুলৰ পৰাই মানে সৰুৰে পৰাই কিতাপ পঢ়াৰ অভ্যাস কৰিব লাগে, কাৰণ সৰুৰে পৰা কিতাপ পঢ়া এনেকৈ কৰিব লাগে, তেওঁলোকক ধৰা চাইক'লজিকেল যিটো ডেভেলপমেণ্ট সেইধৰণে কিতাপ পত্ৰ দিব লাগে। ধৰা সৰু ল'ৰা বা ছোৱালী এগৰাকী ধৰা 4-5 বছৰ হৈছে, তেওঁলোকক ৰাইমছ তাৰমানে এটা সুৰীয়া বস্তু দিব লাগে, সেইবিলাক পঢ়ি তেওঁলোকে মানে শুনি শুনি ভাল পাব, গান নাম গাব, হেৰি গাব, এনেকুৱা ধৰণৰ। তাৰমানে মই কোৱা নাই যে অকল সেই ইংৰাজী কিছুমান যে গায় তাতকৈ আমাৰ অসমীয়া যদি ধুনীয়া ধুনীয়া কিছুমান গান আছে, সুৰীয়া গান, তেনেকুৱা যদি দিলে তেওঁলোক বেছি ভাল হ'ব। তাৰপিছতে তুমি ধৰা 8-9 বছৰ হ'ল, তেতিয়া তেওঁলোকে অলপমান ৰিয়েলিষ্টিক বস্তু বিচৰা হ'ল, তেতিয়া তুমি তেওঁলোকক দিলা ধৰা কিছুমান হিৰ' ৱৰশ্বিপৰ সেইখিনি সময়ত হাই তোমাৰ মানে হেৰি জীৱনী দিলা, তেওঁলোকে তেতিয়াহ'লে সেই জীৱনীবিলাক পঢ়ি পেলাই তেওঁলোকে উদ্বুদ্ধ হ'ব যে মানুহে এনেকৈ কৰিব পাৰি বা এনেকুৱা ধৰণৰ হ'ব পাৰি। তাৰপিছত লাহে লাহে তোমাৰ অন্য কিতাপবিলাক আহিব পাৰে, ধৰা এনচাইক্লোপেডিয়া এনেকুৱা ধৰণৰ, তাৰপিছতহে তোমাৰ একশ্যন হেৰিবিলাক মানে কিতাপ পত্ৰ, এই ধৰা উপন্যাস টাইপৰ, তাৰ পাছতে অন্যবিলাক কিতাপ পঢ়িব পাৰে। এতিয়া এই হেৰিটো যে অভ্যাসটো তোমাৰ কেতিয়া হ'ব, তোমাৰ কিন্তু সেই কিতাপ তোমাৰ যদি কেৰিয়াৰ তাৰমানে স্কুলৰ কিতাপৰ লগত বা কলেজৰ কিতাপৰ লগত যিখিনি কিতাপ পঢ়িব লাগে সেইখিনিত নহ'ব, তুমি এইখন কিতাপ বাহিৰা কিতাপ হ'ব লাগিব, যিখন তোমাৰ পঢ়ি ভাল লাগে, উইথ প্লেজাৰ এণ্ড এনজয়মেণ্ট তুমি পঢ়িব পাৰা, তেতিয়াহে তোমাৰ স্পীডটো বাঢ়িব। তুমি যিখন কিতাপ পঢ়ি অ' নহয় মই এইখিনি কথা জানিবই লাগিব, তেতিয়া তোমাৰ পঢ়াৰ মানে সেই আন্তৰিকতাটো নাথাকে বা স্পীডটো নাথাকে। কিন্তু তোমাৰ যদি কিতাপখন পঢ়ি ভাল লাগে, পঢ়ি যোৱা, তোমাৰ অভ্যাস এটা গঢ়ি হ'ব। আৰু সেই অভ্যাসটো গঢ়িলে তুমি কোনখন কিতাপ পঢ়িব লাগে, সেই জাজমেণ্ট যিটো কয়, জাজমেণ্ট অফ বুকছ, সেইটোও বাঢ়িব, আৰু তোমাৰ ধৰণবিলাক বাঢ়িব, স্পীড বাঢ়িব। গতিকে সেইটো খুব দৰকাৰ হৈছে, কাৰণ আজিকালি তুমি ইনিমৰেবল নাম্বাৰ অফ বুকছ, তুমি তাৰ ভিতৰত বাছি ল'ব লাগিব কোনখন তোমাৰ দৰকাৰ হয় নহয় বাৰু। আৰু সেইখিনি তোমাৰ যদি অভ্যাস নাথাকে তুমি সেইটো নোৱাৰা, কিতাপ পঢ়িবই নোৱাৰিবা তুমি অভ্যাস নাথাকিলে, পাছলৈ এইটো মানে ডাঙৰ বয়সত এইটো অভ্যাস সাধাৰণতে কৰা দিগদাৰ, যথেষ্ট দিগদাৰ, সৰুতেই হ'ব লাগিব। বাইদেউ কথাটো এনেকুৱা নেকি, আপুনি যিহেতু এটা বৌদ্ধিক খাদ্য মানুহৰ খাদ্যৰ কথাই ক'লে, মানে শাৰীৰিক খাদ্যৰ ক্ষেত্ৰত মানুহ
মাতৃদুগ্ধ দিলে, তাৰপিছত দহ খুদি পিঠাগুড়ি দিলে, তাৰপিছত আকৌ কিবা দিলে, পাচলি সিজাই দিলে, এনেকেতো যিটো ক্ৰমত হজম কৰিব পৰা ধৰণে আগবাঢ়ে, বৌদ্ধিক যিটো খাদ্য সেইটো আপুনি তেনেকে যিটো খাদ্যটোৰ কথা আপুনি লাহে লাহে আগবঢ়াই নিয়াৰ কথা কৈছে, নহয় জানো? নাই, এইটো দুটা কথা, মানে যিটো তোমাৰ খাদ্য সেইটো মানে মানে তুমি অনুভৱ কৰিব পাৰা যে মোৰ ভোক লাগিছে, কিন্তু মানসিক খাদ্যটো অনুভৱ কৰিব নোৱাৰে। সেইকাৰণে আচলতে বহুতে ইয়াক মূল্য নিদিয়ে। কিন্তু আটাইতকৈ মানসিক খাদ্যটো আটাইতকৈ বেছি দৰকাৰী বস্তু, কাৰণ মানসিক খাদ্য যদি নহয় তেতিয়া তোমাৰ মানে কি বুলি ক'ম, ডেভেলপমেণ্টটো কেতিয়াও ভাল হ'ব নোৱাৰে, তাৰমানে প্ৰকৃত ডেভেলপমেণ্ট হ'ব নোৱাৰে। সেইকাৰণে বহুত সময়ত ল'ৰা ছোৱালীবিলাকে আজিকালি যে বেয়া কাম কৰিছে, আমি চব টাউনতে বা গাঁৱতে, সেই হৈছে তেওঁলোকে আচলতে মানসিক খাদ্যটো তেওঁলোকে পোৱা নাই, সেইকাৰণে তেওঁলোকৰ মানসিক ডেভেলপমেণ্টটো হোৱা নাই। মাজেৰে পাব লাগে। চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয়বোৰ, হয়, অলপতে এখন বিদ্যালয়লৈ গৈছিলো মই, দেখিছো সাধাৰণতে বিদ্যালয়বিলাক, প্ৰায়বোৰ বিদ্যালয়ে দেখা যায় ইমান এটা সুন্দৰ মানে চৌপাশ আছে, বিভিন্ন ঘৰ, মাটিৰ অভাৱ বুলিবলৈ একো নাই, কিন্তু তাত গ্ৰন্থাগাৰটো আপুনি বাইদেউ মন কৰিছেনে বাৰু? গ্ৰন্থাগাৰটো ইমান দৰিদ্ৰ হৈ আছে, গুৰুত্ব দিয়া হোৱা নাই গ্ৰন্থাগাৰটোৰ ওপৰত। আৰু কিতাপবিলাক মোক এজন মানুহে ক'লে দেই, মই ক'বলৈ বেয়া নাপাওঁ এইটো কথা, আমাৰ ইয়াৰে এজন লেখক, নাম থকা এজন প্ৰতিষ্ঠিত লেখক, তেওঁ ক'লে এবাৰ মানে পৰিদৰ্শক হিচাপে গ'ল যে অসমীয়া মাধ্যমৰ এখন বিদ্যালয়লৈ গ'ল, প্ৰধান শিক্ষকক ক'লে যে মই গ্ৰন্থাগাৰটো চাই যাওঁ, বোলে গ্ৰন্থাগাৰটো আপুনি কি চাব, বোলে নহয় মই চায়েই যাম যেনেকুৱা, গৈ গৈ পালেগে তেওঁ দেখুৱাবলৈ বৰকৈ বিচৰা নাই, স্কুলৰ গোটেইবোৰ ইমান মাটি, ইমান ক্লাছৰুম, ইমান বস্তু আছে, ইমান কোঠা আছে, তাৰপিছত গ্ৰন্থাগাৰটো গৈ পেলাইগে মোক তেখেতে সুধিছে যে তুমি মিডশ্বিপ দেখিছা না চাহপাত চিনি থোৱা, মই ক'লো চাহ কি সুধিলে, বোলে সেই আইতাৰ দিনত, তোমালোকৰ দিনত নাই, মই ক'লো মই ধৰিব পাৰিছো, বোলে তাতেই এখন কিতাপ ওপৰ খাপত বেকা হৈ পৰি আছে, সেইখনেই এখন বিদ্যালয়ত ক্লাছ টেনলৈকে থকা, দশমমান শ্ৰেণীলৈকে থকা ৰিজাল্ট লাইব্ৰেৰী সেইখন এখন কিতাপ, মিডশ্বিপত থকা এখন হালি থকা কিতাপ কিতাপ হয় কি বুলি ক'ব বাইদেউ? নহয় মানে সেইটোৱে বৰ দুখৰ বিষয় নিভা, তাৰমানে চৰকাৰে আজিলৈকে তেওঁলোকে অনুভৱ কৰা নাই যে স্কুলবিলাকত এটা লাইব্ৰেৰী থাকিব লাগে, লাইব্ৰেৰিয়ান থাকিব লাগে, আৰু প্ৰতিদিনে ষ্টুডেণ্টছবিলাকক মানে ক্লাছ ৱাইজ, তাৰমানে শ্ৰেণী মতে তাৰ লাইব্ৰেৰীলৈ লৈ যাব লাগে, কিতাপ সেইমতে দিব লাগে আৰু তেওঁলোকৰ অভ্যাস কৰিব লাগে। এই কথাটো আজিলৈকে অনুভৱ কৰা নাই চৰকাৰে, বৰ দুখৰ বিষয়। বহুদিনৰ আগতে, বহুত বছৰৰ আগতে আমি এনেই শুনিছিলোঁ যে তাৰে টিচাৰ এগৰাকীক অলপ ট্ৰেইনিং দিয়ে, মানে লাইব্ৰেৰী ট্ৰেইনিং দিয়ে, আৰু তেওঁ অকণমান মানে থাকে লাইব্ৰেৰীটোৰ এটা চাৰ্জ থাকে। অৱশ্যে লাইব্ৰেৰীটোৰ অৱস্থা তুমি যিটো কৈছা প্ৰায় তেনেকুৱাই হয়, তোমাৰ হেডমিষ্ট্ৰেছ বা হেডমাষ্টাৰৰ কোঠাৰ ভিতৰতে এটা হেৰি আছে, আলমিৰা আছে, নতুবা কমন ৰুমত এটা আলমিৰা আছে, কিন্তু লাইব্ৰেৰী বুলি বেলেগ এটা নাই, বেলেগ এটা বস্তু এটা নাই, ঠিক তেনেকেই থাকে তেওঁলোকৰ। আৰু তেনেকৈ এটা নামত কিছুমান লাইব্ৰেৰী আছিলে, কিন্তু এতিয়া সেইটোও নাই, এতিয়া সেই ট্ৰেইনিঙৰ ব্যৱস্থাটো নাইকিয়া কৰিলে। আচলতে প্ৰকৃততে লাইব্ৰেৰী থাকিবই লাগে, যিটো ধৰক চেণ্ট্ৰেল স্কুলবিলাকত এগৰাকী লাইব্ৰেৰিয়ান থাকে, সেই লাইব্ৰেৰিয়ানগৰাকী এই এট পাৰ উইথ দ্য টিচাৰ্ছ, টিচাৰ্ছে যিটো দৰমহা পায় বা তেওঁৰ যিটো স্থান, সেই লাইব্ৰেৰিয়ানগৰাকীৰ স্থান। কিন্তু আমাৰ অসম চৰকাৰে আজিলৈকে এই কথাটো অনুভৱ নকৰিলে, আৰু নকৰিলে কি হ'ব, এই ষ্টুডেণ্টছখিনিয়ে যিখিনি মেট্ৰিক পাছ কৰি ওলাই যাব, তেওঁলোকৰতো অভ্যাস নঘৰিলে, কিতাপ পঢ়াৰ অভ্যাসটো নহ'ল, হয়, আৰু গতিকে ভৱিষ্যতে তেওঁলোকে কিতাপ নপঢ়ে, আৰু কিতাপ নপঢ়িলে কি হ'ব, কিতাপ মানে পঢ়িলে অকল সেই কিতাপৰ জ্ঞানেই যে পালে সেইটো নহয়, সেই জ্ঞানৰ ওপৰত ভিত্তি কৰি তেওঁ আকৌ আগবাঢ়িব পাৰিলে হয়, আগবাঢ়িলে নতুন জ্ঞান তুমি সমাজক দিব পাৰিলে হয়, আৰু সেই সমাজখন তেতিয়াহ'লে আৰু ঊৰ্ধলৈ গুচি যাব। কিন্তু সেই বস্তুটো আমাৰ অনুভৱেই নকৰে, কি কাৰণে মই বুজি নাপাওঁ। বাৰু মই আৰু এটা কথা কওঁ দেই, মই কথাটো নেতিবাচক ৰূপতে কৈছোঁ বাৰু, কেতিয়াবা কিছুমান ফটো দেখোঁ, কেতিয়াবা আমাৰ এই নিউজ চেনেলবিলাকতো দেখা পাওঁ যে অসমীয়া মাধ্যমৰ স্কুল পানী পৰিছে, ভাগি গৈছে, এইটো ডেস্ক বেঞ্চ নাই, এনেকুৱা ভিতৰত পানী হৈছে, তেনেকে দেখুৱায়, কিন্তু কেতিয়াও এনেকেও নেদেখুৱায় অসমীয়া মাধ্যমৰ স্কুল গ্ৰন্থাগাৰ নাই,
নাই নাই নোহোৱা, তাৰমানে সমাজে বুজিয়ে পোৱা নাই, কিমান অভাৱ হৈছে। আমিও সেইকাৰণে বোধ কৰো ফেইলাৰ হৈছো নেকি, মানুহ সমাজক জনাবৰ কাৰণে আমি অলপমান ফেইলাৰ হৈছো বুলিয়ে ক'ব লাগিব, হয়নে নহয়? কাৰণ আমাৰ এতিয়া ধৰা কলেজবিলাকত সেই সচেতনতাটো আহিলে, কলেজবিলাকত এতিয়া ভাল লাইব্ৰেৰীত আছে, প্ৰত্যেকখন কলেজত লাইব্ৰেৰিয়ানগৰাকীও মানে উপযুক্তভাৱে শিক্ষিত, টিচাৰসকলৰ ধৰণৰ একেধৰণৰ ষ্টেটাছ পায়, আমি কলেজবিলাকলৈকে পাৰিলোঁ। কিন্তু ৰাজহুৱা পুথিভঁৰালৰ ক্ষেত্ৰত আমি কিন্তু বহুত পিছ পৰি আছোঁ, বহুত পিছ পৰি আছিলোঁ। তোমাৰ তাৰমানে একাডেমিক লাইব্ৰেৰীজবিলাক, সেইবিলাক এতিয়া প্ৰায় যথেষ্টখিনি আগবঢ়া। তুমি প্ৰত্যেক কলেজলৈ যাবা, তাত দেখিবা যে ধুনীয়া এটা লাইব্ৰেৰী আছে, আৰু লাইব্ৰেৰীবিলাক কম্পিউটাৰাইজ হৈছে, তোমাক দৰকাৰ হ'লে তৎক্ষণাত কিতাপ এখনৰ কথা ক'ব পাৰিব, এনেকুৱা ধৰণৰ হৈ আহিছে। আৰু লাইব্ৰেৰিয়ানগৰাকীও যথেষ্টখিনি শিক্ষিত, কিন্তু স্কুলখিনিত যিটো আৰম্ভণি হ'ব লাগিছে সেই তাতেই নাইকিয়া। বুকফেয়াৰবিলাকত যেতিয়া মানে গ্ৰন্থমেলাবিলাকত যিবিলাক আছে প্ৰকাশকবিলাকৰ পৰা এখন এখন তালিকা লিষ্ট লৈ পেলাই ল'ৰা ছোৱালীবিলাককে ক'ব পাৰে যে তহঁতি এইখন কিতাপ কিন, ধৰি লওক মই ফান নাই বুলিয়ে ধৰি লওঁ, তেনেকুৱা কোনো নাই, মানে বিভিন্ন ধৰণে পাৰে পাৰে পাৰে, মানে শিক্ষকবিলাকেই তেওঁলোকে ক'ব পাৰে যে তোমালোকে এইখিনি কিতাপ পঢ়িবা, বাহিৰা কিতাপ হ'লেও। আৰু মাক পিতৃ মাতৃয়েও কেৱল তেওঁলোকৰ পাঠ্যক্ৰমৰ কিতাপৰ বাহিৰে অন্য কিতাপো পঢ়িবলৈ দিব লাগে, কাৰণ কথা হৈছে কি, তুমি যদি পঢ়াৰ অভ্যাসটো গঢ়িব পাৰা তেতিয়াহ'লে পাঠ্যক্ৰমৰ কিতাপো খুব ভালকৈ পঢ়িব পাৰিব। কিন্তু পঢ়াৰ অভ্যাসটো যদি তুমি সৰুতেই গঢ়িব নোৱাৰা, পাঠ্যক্ৰমৰ কিতাপো তেওঁ পঢ়িব নোৱাৰিব, মানে সময় ল'ব বহুত পঢ়ি থাকোঁতে, বা ভাল নালাগিব। কিন্তু তেওঁ যদি যিগৰাকী মানে ছাত্ৰ বা ছাত্ৰীৰ পঢ়াৰ অভ্যাসটো সৰুতেই তুমি গঢ়ি দিয়া, তেতিয়া তেওঁ পাঠ্যক্ৰমৰ কিতাপো সমানে পঢ়িব, বাহিৰা কিতাপো সমান পঢ়িব, তেওঁৰ স্পীডটো বাঢ়ি থাকিব। খুব গুৰুত্ব দিছে, আৰু সেইটো এতিয়া প্ৰত্যাহ্বান বুলি ক'ব পাৰোঁ, যে কিতাপ পঢ়াৰ অভ্যাস গঢ়াটো আমাৰ সমাজৰ কাৰণে প্ৰত্যাহ্বান বহু ধৰণত। এটা হৈছে কি, তুমি সামাজিকভাৱে উন্নত হ'ব লাগিব, তুমি জ্ঞান নহ'লে তুমি সামাজিকভাৱে উন্নত হ'ব নোৱাৰা। দ্বিতীয় হৈছে এই সামাজিক যিবিলাক অৱক্ষয়, সেই অৱক্ষয়বিলাক ৰোধ কৰিবৰ কাৰণে তোমাৰ একমাত্ৰ উপায়, একমাত্ৰ বুলি নকওঁ, প্ৰধান বা মূল্যৱান উপায় বুলি ক'ব পাৰোঁ, যে এইটো কিতাপ পঢ়াৰ অভ্যাস। কিতাপ পঢ়াৰ অভ্যাস হ'লে তোমাৰ ধৰা আজিকালি কিছুমান ল'ৰা ছোৱালীয়ে ব'ৰ বুলি কয়, যে মোৰ খুব ব'ৰ লাগিছে, মই সেইটো শব্দ বৰ বেয়া লাগে হা শুনিলে, কিন্তু তেওঁলোকে যদি এখন কিতাপ পঢ়ে তেতিয়াহ'লে সেই বস্তুটো নোহোৱা হ'ব, আৰু সেইটো নাথাকিলে তেওঁলোকে বেয়া কামো নকৰিব, বেয়া কামৰ পৰা এইটো কেনে পেনাচিয়া বুলি কয়, পেনাচিয়া এগেইনষ্ট অল আনডিজাৰেবল এক্টিভিটিজ, তাৰমানে ৰিডিং হেবিট ইজ এ পেনাচিয়া টু অল আদাৰ আনডিজাৰেবল এক্টিভিটিজ, সেইটো হ'ব পাৰে। সেই আমাৰ মানুহবিলাকে কিয় এইটো বুজি পোৱা নাই, মই আজিও আচৰিত হৈছোঁ। মানে এই ক্ষেত্ৰত আমি বিশদভাৱে আলোচনা কৰিছোঁ, এইটো আচলতে এটা কথা মই গম পাওঁ, মই ভাবোঁ যে মাক দেউতাক পিতৃ মাতৃয়েও কিন্তু কিতাপ পঢ়িব লাগিব, পৰিৱেশটোৱে অভ্যাস লাগিব, হয় হয়, মাকে যেতিয়া এখন কিতাপ হাতত লৈ থাকে ল'ৰা বা ছোৱালী অহা যোৱা কৰোঁতে মাকে কিতাপখন চাব, যে মায়ে পঢ়ি আছে মই পঢ়ি আছো, সেই কিতাপত কি পায়, এই ঘৰখনত এটা পৰিৱেশ সৃষ্টি কৰিব পাৰে, মাতৃগৰাকীয়ে যিখন কিতাপ পঢ়িলে খোৱাৰ মাজত সেইখন আলোচনা কৰক, যে এই বস্তু ইয়াত পাওঁ, সেই বস্তুটো জানি ল'ৰা ঘৰখনত কাৰ্যকৰী কৰক, হয়, এনেকুৱা কিছুমান কথা জড়িত খুব আছে। তাৰমানে সেই কৈছে কিতাপবিহীন যদি এখন ঘৰ হয় তেতিয়াহ'লে উশাহ ল'ব নোৱাৰা এটা মানে ব্যক্তিৰ নিচিনা হয় বোলে, ঠিক তেনেকুৱা ধৰণৰ মানে কথা আগতে মানে সেই জ্ঞানীজনে কৈ থৈ গৈছে আৰু, গোটেই এখন ঘৰত সদায় কিতাপ পত্ৰ থাকিব লাগে, নহ'লে বোলে এইখন মানে সেই বন্ধ কোঠাৰ নিচিনা হ'ব, যাতে বতাহ চতাহ নোসোমোৱা তেনেকুৱা নিচিনা হ'ব। এই একখনৰ মতে মানুহে যি লেখক লেখিকাসকলে তেওঁলোকৰ লিখিত গ্ৰন্থ সদায় কলিকতাৰ যিটো চেণ্ট্ৰেল লাইব্ৰেৰী আছে, নেশ্যনেল লাইব্ৰেৰী, তালৈ পঠাব লাগে, কিন্তু আমাৰ ইয়াত সেইটো কাৰ্যকৰী হয় নাই, আমাৰ নপঠায় কোনেও, কিছুমানে পঠায়, কোনেও বুলি নকওঁ, কিছুমানে পঠায়, বহুতে নপঠায়, বহুতে নপঠায়, এই ক্ষেত্ৰতো আপুনি কি ক'ব? এনেই আমি এটা খালি তেওঁলোকক মানে আমি অনুৰোধ কৰিব পাৰোঁ যে আপোনালোকৰ প্ৰত্যেকখন কিতাপ বাহিৰলৈ নেশ্যনেল লাইব্ৰেৰী দিয়ক, কাৰণ তেতিয়া তাত এখন বিব্লিঅ'গ্ৰাফী কৰে, চেণ্ট্ৰেল ৰেফাৰেঞ্চ লাইব্ৰেৰীয়ে এখন বিব্লিঅ'গ্ৰাফী কৰে, নেশ্যনেল বিব্লিঅ'গ্ৰাফী বুলি পেলাই কৰে,
মানে সেই বিব্লিওগ্রাফিত কিতাপবিলাক থাকিব, থাকিলে কোনোবাই হয়তো সেই বিব্লিওগ্রাফিখন চাই পেলাই কিতাপ কিনিব পাৰে। কিন্তু তোমাৰ যদি কিতাপখন তাত নাথাকে তুমিতো কিনিবও নোৱাৰা, মানে কিনিবলৈ তুমি কোনো সুবিধাই নাপালা বাহিৰৰ মানুহবিলাকে নাজানিলেই। গতিকে সেইটো আচলতে খুব দৰকাৰী। আৰু এনেও আমি অসমত কিমান কিতাপ প্ৰকাশ হৈছে সেই বস্তুটো তাত থাকিব লাগে নেশ্যনেল লাইব্ৰেৰীত। আৰু পদ্ধতিটো মানে চাৰিখন চাৰিখন কিতাপ পঢ়ি উঠিয়াব লাগে, চাৰিটা কপি, তাৰে চাৰিটা তিনিটা পাব্লিক লাইব্ৰেৰীলৈ যায়, এটা কানামাৰা, এটা দিল্লী আৰু এটা বোধকৈ কলিকতাত, আৰু নেশ্যনেল লাইব্ৰেৰীটো থাকি যায়। আৰু এই যদি তুমি নপঠিওৱা তেতিয়াহ'লে খালি দুগুণ মানে ফাইন ভৰে, দুগুণ পইচা তাহাঁতক দিব লাগিব। সেই কথাটো আমাৰ মানে পাব্লিছাৰসকলে তেওঁলোকে সেই একেবাৰে গুৰুত্ব নিদিয়ে। দৰকাৰ হ'লে তেওঁলোকে ফাইনেই ভৰিব, তথাপি কিতাপখিনি নপঠিয়ায়। কিন্তু মই খালি তোমাক এটা অন্য এটা কথা ক'ব খুজিছোঁ এই ক্ষেত্ৰত, প্ৰেছ এণ্ড ৰেজিষ্ট্ৰেশ্যন অফ বুকছ এক্ট, সেইটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আছিলে, ব্ৰিটিছ গভৰ্ণমেণ্টৰে 1867 আছিলে। সেইখনৰ আচলতে মূল তেওঁলোকৰ উদ্দেশ্য আছিলে যে ভাৰতীয় মানুহে কি লিখে সেইবিলাক আমি চাব লাগিব, আৰু তাৰপিছতে দৰকাৰ হ'লে বেন কৰিব লাগিব। তেনেকৈ কেউ এখনো কিতাপ বেন কৰিছে। কিন্তু আমাৰ যেতিয়া স্বাধীন হ'ল তাৰপিছত প্ৰত্যেকখন ষ্টেটেই সেইখন মানে তেওঁলোকৰ নিজৰ মানে নিজৰ প্ৰদেশৰ ষ্টেটৰ অনুসাৰে তেওঁলোকে মানে এমেণ্ড কৰি পেলাই ইমপ্লিমেণ্টেশ্যন কৰি ল'লে। কিন্তু আমাৰ অসম চৰকাৰে আজিলৈকে সেইখন ইমপ্লিমেণ্টেশ্যন কৰা নাই। নোহোৱাৰ কাৰণে আমাৰ যিবিলাক প্ৰিণ্টেড মানে পাব্লিকেশ্যনছ হৈছে, কিতাপ পত্ৰ চ নিউজ পেপাৰ, তাৰ কোনো তালিকা নাই আৰু ক'তো সেইবিলাক ডিপজিট হৈ থকা নাই। সেইটো খুব ডাঙৰ দুখৰ কথা। তাৰমানে আমাৰ সেইটো এটা মানে কি বুলি ক'ম, আমাৰ বৌদ্ধিক এটা ইতিহাস, বৌদ্ধিক ইতিহাসৰ কোনো লিপিবদ্ধ লিষ্ট নাই আৰু সেইখিনি আমাৰ ক'তো গোট খাই থকা নাই। আমি নিজেই নাজানো, কাৰণ মই যেতিয়া সাহিত্য একাডেমীয়ে যেতিয়া মোক এটা দিছিলে যে নেশ্যনেল বিব্লিওগ্ৰাফি অফ ইণ্ডিয়ান লিটাৰেচাৰ, তাত অসমীয়াটো আছিলে, অসমীয়াটো মোৰ ভাগত পৰিছিল। মই যেতিয়া কিতাপ বিচাৰি যাওঁ, সাহিত্যিকসকলে তেওঁলোকৰ ঘৰতো কিতাপবিলাক নাই আৰু কোনো লাইব্ৰেৰীটো নাই, কাৰণ এই প্ৰেছ এণ্ড ৰেজিষ্ট্ৰেশ্যন অফ বুকছখন নথকাৰ কাৰণে কোনো লাইব্ৰেৰীতে এইখিনি ডিপজিট হোৱা নাই। আচলতে চৰকাৰৰ হাতত ডিপজিট হ'ব লাগিছিলে, সেইটো মানে প্ৰত্যেকেই দিবলৈ বাধ্য। কিন্তু মানে ডেলিভাৰী অফ বুকছতকৈ এইখন বেছি দৰকাৰী, বেছি দৰকাৰী, কাৰণ আমাৰ হাতত আমি কি কি লিখিছোঁ সেই বস্তুখিনি থাকিব লাগিছিলে। কিন্তু আমি এতিয়ালৈকে আমাৰ নাই, এতিয়ালৈকে নাই। বাইদেউ, 1900 চন শতিকাৰ জন্মৰ সমান্তৰালভাৱে জন্ম হৈছিল এটা গ্ৰন্থাগাৰ, কাৰ্জন হল গ্ৰন্থাগাৰ। আচ্ছা, দীঘলী পুখুৰীৰ সমীপত পাণবজাৰৰ মাজত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্ব আৰু কাৰ্জনৰ সোঁৱৰণত এই গ্ৰন্থাগাৰ স্থাপন হৈছিল। কেইবাজনো বৰেণ্য ব্যক্তিৰ দান বৰঙণি ত্যাগ আৰু কষ্টৰ মানে ফলত এই মানে গ্ৰন্থাগাৰটো দুপদুপে আগবাঢ়ি গৈছিল। কিন্তু আকৌ কালক্ৰমত 1953 চনত নবীন চন্দ্ৰ বৰদলৈ হল হ'ল, একেটাই, নামটো সলনি হ'ল, নামটো সলনি হ'ল। কিন্তু এই যিটো হল, এই নবীন চন্দ্ৰ বৰদলৈ হলটো এতিয়া এটা সংকটত পৰিছে, অস্তিত্ব সংকট। আপুনি সংগ্ৰাম কৰিছে, চকুত টোপনি নহা হৈছে, আপুনি সভা সমিতি পাতি এই গ্ৰন্থাগাৰটো ৰক্ষাৰ কাৰণে লাগি আছে, সকলোৱে জানে। কওকচোন ইয়াৰ অস্তিত্ব। তাৰমানে কি, প্ৰকৃততে প্ৰথমতে 1903 চনত 1900 চনত কাৰ্জন, লৰ্ড কাৰ্জন আহিছিলে। সেইখিনি সময়ত যে তাৰ আগতে আমাৰ এটা ডাঙৰ ভূমিকম্প হৈছিলে, তাৰ প্ৰেক্ষাপটত তেওঁ মানে অসমলৈ আহিল। তেওঁক মানে কি বুলি ক'ম, হেৰি কৰিবৰ কাৰণে, সম্বৰ্ধনা জনাবৰ কাৰণে তেওঁলোকে টকা পইচা তুলিলে মানে মানুহৰ পৰা। সেই টকা পইচা তোলোতে 7,000 টকা ৰৈ গ'ল, ৰৈ গ'ল। সেই 7,000 টকাৰে সেইখিনি সময়ত গুৱাহাটীত মানে কোনো ধৰণৰ লাইব্ৰেৰী আৰু কোনো ধৰণৰ মানে আমাৰ পাব্লিক হল নাছিলে। সেইকাৰণে সেই টকাৰে আগতে যিটো মানে কটন কলেজৰ লাইব্ৰেৰী আছিলে, কটন কলেজৰ ভিতৰতে যিটো লাইব্ৰেৰী আছিলে আগতে, পুৰণি লাইব্ৰেৰীটো, সেইখিনিতে মানে কাৰ্জন হল বুলি পেলাই, কাৰ্জন হল এণ্ড লাইব্ৰেৰী বুলি পেলাই, তাৰমানে তেওঁ কৈছিলে এটা হলো লাগে, লাইব্ৰেৰীও লাগে, কাৰ্জন হল এণ্ড লাইব্ৰেৰী বুলি পেলাই তাতে প্ৰতিষ্ঠা কৰিলে। সেইটো হেনৰি কটনেও সেইটো সন্মতি দিলে। কিন্তু তাৰপিছত যেতিয়া কটন কলেজে বিচাৰিলে মাটিখিনি তেওঁলোকক লাগে বুলি পেলাই, তেতিয়া সেইটো আহি পেলাই বৰ্তমান যিটো দীঘলী পুখুৰীৰ পশ্চিম পাৰে সেইডোখৰ চৰকাৰী মাটি, তাত কাৰ্জন হলটো প্ৰতিষ্ঠা কৰিলে নতুনকৈ। এইটো 1900
13 মানতে হ'ব আর ইতিমধ্যে 1905 চনত এটো চলাবৰ কাৰণে মিউনিসিপালিটিক দিছিলে মিউনিসিপালিটিক দিয়াৰ অৰ্থটো হৈছে কি যেটো মানে ব্ৰিটিছ ট্ৰেডিশ্যন 1850 চনতে পাব্লিক লাইব্ৰেৰিজ এক হ'ল পাব্লিক লাইব্ৰেৰিজ এণ্ড মিউজিয়াম এক হৈছে মানে ইংলেণ্ডত তাত মানে যিটো স্থানীয় নিকায়বিলাক কাউন্সিলবিলাক তেওঁলোকক মানে দায়িত্ব দিছিলে যে এটা লাইব্ৰেৰী কৰিব লাগিব তেওঁলোকে আৰু সেইধৰণে টকা পইচা কেনেকৈ পায় টেক্স টেক্স যিবিলাক আমি পেনি ৰেট বুলি কওঁ তেনেকুৱা ধৰণৰকে তেওঁলোকে কৰিছিল সেই ট্ৰেডিশ্যনটোকে আনি পেলাই যে মিউনিচিপালিটিও এটা মানে স্থানীয় নিকায় মিউনিচিপালিটিক চলাবলৈ দিলে কিন্তু প্ৰকৃততে মিউনিচিপালিটিৰ মাটিও নহয় ঘৰো নহয় একোৱেই নহয় এইটো চৰকাৰী মাটি তাৰপিছতে যিয়ে নহওক এইটো আমাৰ অসমৰ মানে বৌদ্ধিক সাংস্কৃতিক সামাজিক আৰু যিটো ৰাজনৈতিক জীৱনত ইয়াৰ অৰিহণা সাংঘাতিক তাৰমানে প্ৰতিখন মানে গুৰুত্বপূৰ্ণ সভা ইয়াতেই হৈছিলে কেতিয়াবা ভিতৰত হয় আৰু কেতিয়াবা বাহিৰত হয় বাহিৰত যেতিয়া বেছি মানুহ হয় তেতিয়া বাহিৰত হয় তেতিয়া ৰাস্তাটো মানুহবোৰ থাকে আমাৰ এতিয়াও মনত আছে তেনেকৈ মানে কেইবাগৰাকী বক্তাই সেইখিনি সময়ত মানে বক্তৃতা দিয়া আৰু ভিতৰত যিটো লাইব্ৰেৰী আছে সেইটো লাইব্ৰেৰিয়ানসকল সাংঘাতিক ধৰণে মানে কি বুলি ক'ম কনচাৰ্ণ ব্যক্তি আছিলে যে কোনখন কিতাপ পঢ়িব লাগে মানুহে কোনখন বাতৰি কাকত লাগে তেওঁলোকে খুব ভালকৈ জানিছিলে তেওঁলোকে এনেকৈ ধৰণৰ কিতাপ আনিছিল যিবিলাক কিতাপ ৰেয়াৰ কিতাপ কোনেও ক'তো বিচাৰি নাপাইছিল আৰু গুৱাহাটীৰ তথা গোটেই অসমৰে কাৰণ কটন কলেজত আহি অসমৰ ল'ৰা ছোৱালীয়ে পঢ়িছিলে এই লাইব্ৰেৰীটোৱে তেওঁলোকৰ বৌদ্ধিক উৎকৰ্ষৰ একমাত্ৰ স্থান আছিলে আৰু বোধ কৰোঁ গুৱাহাটীৰ কোনোজন কোনোটা পৰিয়ালৰ ব্যক্তিয়ে তাত নপঢ়াকৈ থকা নাই বহুত দান বৰঙণি হয় 100খন কিতাপ দান কৰিছে বিনয় তামুলী অধ্যাপক বিনয় তামুলী তামুলী হয় এই লাইব্ৰেৰীটো হৈছে এই গ্ৰন্থাগাৰটো হৈছে প্ৰাণকেন্দ্ৰ প্ৰাণকেন্দ্ৰ বাদ্ধি হয় তাৰমানে সেই প্ৰাণকেন্দ্ৰটো যোৱা শতিকাত মানে বেলেগ ধৰণৰ আছিলে কিন্তু 1954-55ত অসম চৰকাৰে যেতিয়া মানে ল'লে যে মানে ডিষ্ট্ৰিক্টে ডিষ্ট্ৰিক্টে তেওঁলোকে লাইব্ৰেৰী কৰিব মানে গভৰ্ণমেণ্ট স্পনচাৰ্ড তেতিয়া সেই গুৱাহাটীত 55ত গুৱাহাটীত যিটো মানে ষ্টেট ডিষ্ট্ৰিক্ট লাইব্ৰেৰী সেইটো নবীন বৰদলৈ হলতে প্ৰথম আৰম্ভ কৰিলে তাৰপিছতে 59-60ত সেইটো নিজৰ ঘৰলৈ বৰ্তমান যিটো আছে ডিষ্ট্ৰিক্ট লাইব্ৰেৰী তালৈ গুচি আহিলে তেতিয়া 59-60ত মিউনিচিপালিটিয়ে হাতত পাই গ'ল আৰু মিউনিচিপালিটিয়ে তেতিয়া তাত মানে অফিচ তেওঁলোকৰ মিটিং এনেকুৱা ধৰণৰ আৰম্ভ কৰিলে আৰু লাইব্ৰেৰীটোৰ লাহে লাহে মূল্যটো কমি গ'ল কিন্তু 1991-92 চনত ঠিক সেইকাৰণে এমাৰ্জেঞ্চি সময়তে অশোক শইকীয়া তেখেত আছিলে কমিশ্যনাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ আৰু সেই সময়ত এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অধীনত আছিলে লাইব্ৰেৰীটো এতিয়া অৱশ্যে কালচাৰেল ডিপাৰ্টমেণ্টৰ অধীনত হ'ল আৰু তেতিয়া তেওঁ তেতিয়া এটা মানে মিউনিচিপালিটিৰ লগত এটা আণ্ডাৰষ্টেণ্ডিং কৰিলে যে এইটো আমি ডাইৰেক্টৰেট অফ লাইব্ৰেৰী ছাৰ্ভিচৰ অধীনত এটা অধ্যয়ন কক্ষ হ'ব সেইকাৰণে তেতিয়াৰ পৰা অধ্যয়ন কক্ষ হিচাপে চলি আছে 1991-92 চনৰ পৰা এইটো কয় হেৰি নবীন বৰদলৈ কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈ পুথিভঁৰাল আৰু অধ্যয়ন কক্ষ সেইটো কিন্তু 1995 চনত হঠাৎ মিউনিচিপালিটিয়ে সেইটো মানে চেয়াৰমেনৰ অফিচ কৰিবৰ কাৰণে গোটেই কিতাপ পত্ৰবোৰ লৈ যাবলৈ অৰ্ডাৰ দিলে আমি এই কথাটো আমি পালোঁ পাই পেলাই আমি কি কৰিম মই তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্স ডিপাৰ্টমেণ্টৰ মুৰব্বী আছিলোঁ মই তেতিয়া মোৰ ষ্টুডেণ্টবিলাকক ক'লোঁ যে ঠিক আছে তোমালোক তাতে বহি দিবা সন্মুখত যাতে মানে তেওঁলোকে নিব নোৱাৰে আৰু যদি পুলিচে তোমালোকে মাৰপিট কৰিব আহে তোমালোকে উঠি দিবা তাৰপিছতে দেখিলোঁ যে তেওঁলোকে নিবলৈ নাহিলে আৰু ইতিমধ্যে বহুত মানে কি লিখা মেলা হ'ল আৰু আমি কিছুমান মানে মেমৰেণ্ডাম দিলোঁ আৰু গোটেই গুৱাহাটীৰ যিখিনি মানে বৌদ্ধিক সমাজ তেওঁলোকেও মানে একেবাৰে উঠি পৰি লাগিলে যে এইটো হ'ব নোৱাৰে তাৰপিছতে হেমপ্ৰভা শইকীয়া বাইদেউ তেওঁ যথেষ্ট মানে কি বুলি ক'ম আমি বুজা মানুহ তেখেতে ক'লে যে মোৰ মানে এই ঐতিহাসিক যিবিলাক ঐতিহ্য অসমৰ সেইবিলাকৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে গতিকে এইটো কেতিয়াও চেয়াৰমেনৰ অফিচ নহয় ডিক্লেয়াৰ কৰিলে তেতিয়া আমাৰ খুব ভাল লাগিলে আৰু তাৰপিছতে কটন কলেজৰ ইউনিয়ন চিউনিয়নে বহুত আহিলে আমাৰ লগ দিবলৈ সেইটো গ'ল যোৱাৰ পিছতে লাইব্ৰেৰীটো চলি আছে চলি থাকিলেও পাব্লিক যিহেতু টকা পইচা অলপমান কম বা পৰিচালনা বৰ ভাল নহয় সেই যিটো ইমান যে মানুহ আহিছিলে সেই মানুহটো কিছু কমিছে কিন্তু সদায় তুমি যদি এতিয়া তুমি নবীন বৰদলৈ হলত যোৱা সদায় দেখিবা মানুহ আছেই
কোনোবা নহয় কোনোবাই মানে কিবা এটা পঢ়ি আছেই, এতিয়া অধ্যয়ন কক্ষ হৈছে, সেই আগৰ যিটো হয়তো প্ৰভাৱ সেইটো হয়তো নাই ঊনৈছ শতিকাত যিটো আছে যোৱা শতিকাৰ, তথাপিও এইটো এটা সুন্দৰ লাইব্ৰেৰী চলি আছে, এইটো আমি উন্নত কৰিব লাগে। কিন্তু আকৌ আহিলে এই হেৰি 2015 চনত হঠাৎ জি এম ডিৰ ফালৰ পৰা GIDC চেয়াৰমেনে ক'লে যে এইটো ভাঙি পেলাই তেওঁলোকে কংক্ৰিটৰ দুমহলীয়া এটা বিল্ডিং কৰিব আগৰ সাজতে, তেতিয়া এইটোতো ভাঙিব নোৱাৰে, কাৰণ আচলতে পুৰণি বস্তু আমি দেখিছোঁ শ্বেক্সপিয়াৰৰ যেতিয়া যিমানবিলাক বস্তু আছে শ্বেক্সপিয়াৰৰ পৰিবাৰৰ ঘৰটো আছে, মই মানে লণ্ডনত মই নিজে দেখি আহিছোঁ আৰু তালৈ গৈছোঁ হা, তেতিয়া এই বস্তুটো আমাৰ কিয় ভাঙিব দিম, এটা মানে আমাৰ এটা সাংস্কৃতিক ঐতিহ্য, তারপরে ইয়ার অরিহণা ইমান আছে, গতি এনেকই থাকিব লাগিব। আমার এই কথাটো যেতিয়া নিউজ পেপারবিলাকত পালো বেলেগ বেলেগ নিউজ পেপার, তারপিছতে আমি দেখিলো যে যেটো আর্কিটেক্ট এসোসিয়েশন তেওঁলোকে আপত্তি করলে, আর আমি এখন এমার্জেন্সি মিটিং দিলো, দি পেলাই গোটেইবিলাককে মাতিলো, মাতি পেলাই আমি এটা প্রস্তাব ললো, তারপরে আমি প্রস্তাব এটা দিলো যে মানে এইটো হব নোৱাৰে, আমি এখন মেমোরেন্ডাম লিখিলো, সেইখনত আমি গুৱাহাটীৰ গোটেইবিলাক ৰিপ্ৰেজেন্টেটিভ মানুহ আমি তার সহি ললো, লৈ পেলাই তেখেত আছিলে তেতিয়া বিস্মিতা গগৈ কালচাৰেল মিনিষ্টাৰ, তেখেতক লগ পালোঁ আৰু তেখেতে ক'লে মই ঠিক আছে মই নিজে চাবলৈ যাম, তেখেত আহিলে, আহোঁতে জি এম ডিৰ ফালৰ পৰাও আহিলে, আমিও গ'লোঁ, জি এম ডিৰ ফালৰ পৰাও ক'লে তেওঁলোকে, আমিও গ'লোঁ, তেতিয়া মানে তেওঁ ক'লে যে নাই এইটো প্ৰস্তাৱ জি এম ডিৰ প্ৰস্তাৱটো আমি মানি নলওঁ, এইটো ভাঙিব নোৱাৰে। তাৰপিছতে আমাৰ এখন মিটিং হ'ল, সেই মিটিংখন বোধ কৰোঁ আমাৰ প্ৰীতম শইকীয়া পাহৰি গৈছোঁ মই আছিলে, তেখেতেই মানে আহ্বান কৰিলে, আমি গোটেইবিলাক গ'লোঁ, কমিটিৰ আমাৰ ইতিমধ্যে মিটিং চিটিং কেইবাখনো হৈছে, কিন্তু ইতিমধ্যে আমি মই তেতিয়া ভাবিলোঁ যে আমি এখন ইয়াৰ কাৰণে ছেমিনাৰ কিয় নকৰোঁ, তেতিয়া মই আমাৰ চেয়াৰমেন আছে মই মানে ৰাজা ৰামমোহন ৰয় লাইব্ৰেৰী ফাউণ্ডেশ্যন, সেইটো ভাৰত চৰকাৰৰ কালচাৰেল ডিপাৰ্টমেণ্টৰ অধীনত, তাত মই চেয়াৰমেনক কথাখিনি ক'লোঁ, কিন্তু চেয়াৰমেনে তেতিয়া ক'লে যে বোলো 1.5 লাখ টকাহে তুমি পাবা, আমিতো অন্য ধৰণে দিব নোৱাৰোঁ, মই এখন খুব ধুনীয়াকৈ লিখিলোঁ যে নহয় এইটো বিশেষ কাৰণত আপোনালোকে স্পেচিয়েলি আমাক দিব লাগে, তে 3 লাখ টকা দিলে তেওঁলোকে, আৰু আমি সেইকাৰণে ছেমিনাৰখন পাতিলোঁ, হয় 2004 চনত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী, তেওঁ এখন মানে আইন উলিয়াইছে, তেওঁ এটা মিছন গঠন কৰিলে, সেই মিছনত হৈছে পুৰণি মেনুস্ক্ৰিপ্টবিলাক সকলো সংগ্ৰহ কৰিব লাগে, সংগ্ৰহ যাতে থাকি যায়, গতিকে বহুতে এই কিমান ফলৱতী হ'ল নাজানো, কিন্তু বহুতো তেওঁ সংগ্ৰহ কৰিব পাৰিলে, মই ইয়াত কিছুমান বস্তু আগতে আমাৰ সাঁচিপাতত লিখিছিলে ভোজ গছৰ পাত ভোজপত্ৰ, আৰু এটা বস্তু পালো মই মণিৰাম দেৱানৰ হাতত কেইখনমান চিঠি আছিল, মণিৰাম দেৱানৰ হাতত থকা সেইখিনি বন্দা কেঁচু ৰসেৰে লিখিছিল, দিনত দেখা নাপায় আৰু কিন্তু ৰাতি দেখা পায়, গতিকে এই গোটেই বস্তুবোৰৰ আমাৰ অসমত এই বস্তুবোৰ কিমান মানে কাৰ্যকৰী হৈছিলে বা অসমৰ পৰা কিমান তালৈ পঠাব পাৰিছিলে আপুনি তাৰমানে গুৱাহাটী বিশ্ববিদ্যালয়ক মানে দায়িত্বটো দিছিলে, আৰু ইফালে শিলচৰত শিলচৰ যিখন কলেজ আছে তাত মোৰে ষ্টুডেণ্ট এজনে শিলচৰৰ সেইফালৰ কামখিনি কৰিছিল, কিন্তু তেওঁলোকে যথেষ্ট গোটালে, কিন্তু ডিজিটেল কৰিবলৈ নোৱাৰিলে গোটেইখিনি, ডিজিটেলটো 3.5 নে কিবা এটাহে হ'ল, 2000 কিমানটা মানে মেনুস্ক্ৰিপ্ট ডিজিটেল হ'ল, বাকীখিনি কিন্তু হোৱা নাই, কৰিব নোৱাৰিলে, হয় আপুনি এই গ্ৰন্থাগাৰৰ ক্ষেত্ৰত বহুতখিনি লাগি আছে, হয় নিশ্চয় কৰোঁ নামঘৰবিলাকতো যথেষ্ট কিতাপ পত্ৰ থাকিব লাগে যাতে তেওঁলোকে আলোচনা কৰিব পাৰে, আলোচনা কৰে অকল নাম লৈ আৰু নহয়, নাম লোৱাৰ পাছত যাতে কিতাপ পত্ৰ লৈ পেলাই আলোচনা কৰিব পাৰে, অকল নিজৰ ধৰ্ম নহয় অন্য ধৰ্মৰ কিতাপ পত্ৰও লৈ আলোচনা কৰিব, সেইটো খুব ভাল কথা, যদি তেনেকুৱা ধৰণৰ হয় খুবেই ভাল, কিন্তু উদ্যোগ কোনে ল'ব সেইটো এটা ডাঙৰ কথা, এই ক্ষেত্ৰত ব্যৱস্থা এতিয়া আমি আৰম্ভ কৰিছোঁ, ধৰা মই যে কৈছিলোঁ প্ৰিভেণ্টিভ, তাৰপিছত কিউৰেটিভ চিষ্টেমত আমি মানে ফাৰ্মিগেশ্যন কৰোঁ, তাৰমানে এটা আলমাৰী নিচিনা বস্তু থাকে তাতে
বা যিকোনো ধৰণৰ মানে আজিকালি নতুনো ওলাইছে, তাত কিছুমান মানে কেমিকেলছ দিয়া যায়, সেই কেমিকেলছৰ ভিতৰত সেই কিতাপ পত্ৰবোৰ ভৰাই দিয়া হয়, তেতিয়া তাত মানে সেই হেৰিখিনি ইনচেক্টছখিনি মৰি যায়, এই ফাৰ্মিকেশ্যনটো। সেইটো আমাৰ আছে মানে, মই মিডিয়া আৰ্কাইভছ কাম নৰ্থ ইষ্ট ৰেফাৰেঞ্চ লাইব্ৰেৰী মিডিয়া ট্ৰাষ্টৰ অধীনত, এই তাত মই এতিয়া অনাৰি ডাইৰেক্টৰ হৈ আছোঁ। তাত আমি আনিছোঁ, এতিয়া আমাৰটো দেখি পেলাই কটন কলেজে আৰু কোনোবাই কোনোবাই লৈ লৈছে, তেওঁলোকৰ পুৰণি কিতাপখিনি যাতে কিউৰেট কৰিব পাৰে, কিউৰেটিভ বুলি কয়। কিন্তু তাৰপিছতে আকৌ মানে তাক গঠনমূলক কৰিবলৈ ধৰা মানে টিচু পেপাৰ টেপাৰ দি পেলাই তেনেকুৱা এনেকৈ কৰে, তাৰপিছত কেমিকেলছখিনি দি পেলাই কেনেকৈ তাৰ যিখিনি বেয়া বস্তু সেইখিনি ধ্বংস কৰে, সেইবিলাক অৱশ্যে যথেষ্ট কি বুলি ক'ম মানে জ্ঞান লাগিব, সেইখিনি আমি কৰা নাই। আমি কালক্ৰমত কৰিছোঁ মানে, আমাৰ যিটো প্ৰজেক্ট আছে সেই তাত এটা লেবৰেটৰী কৰাৰ কথা আছে, কিন্তু আমি প্ৰজেক্টটোৱে এই পৰ্যন্ত আমি এপ্ৰুভ কৰাব পৰা নাই অসম চৰকাৰৰ পৰা। আৰু এইটো আচলতে এই প্ৰজেক্টটো আচলতে 19 কোটি টকাৰ প্ৰজেক্ট, এইটো আসাম একৰ্ডৰ ষষ্ঠ 6 মানে হেৰি ক্লজৰ অধীনত, সেইটো আমি আছুৰ জৰিয়তে দিয়াইছিলোঁ এইটো 2006 চনতে। কিন্তু আজি পৰ্যন্ত মানে আমাৰ এইটো হৈ উঠা কামখিনি হৈছেগৈ, কিন্তু শেষ পৰ্যন্ত মানে ভাৰত চৰকাৰলৈ বস্তুটো গৈ পোৱা নাই, কাৰণ ভাৰত চৰকাৰেও দিব লাগিব, অসম চৰকাৰেও তাত অনুমতি দিব লাগিব, আৰু অলপ মানে যিটো ৰেগুলাৰ ধন সেইখিনি অসম চৰকাৰে দিব লাগিব, কিন্তু কেপিটেল এক্সপেণ্ডিচাৰখিনি ভাৰত চৰকাৰে দিব, সেই বস্তুটো হৈ উঠা নাই। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমগৰাকী পূৰ্ণকালীন অধ্যাপিকা, এইটো গ্ৰন্থাগাৰ বিজ্ঞানৰ ওপৰত আপুনি অধ্যাপিকা আছিলে বাইদেউ, সেই অনুপাতে আপোনাৰ অধ্যয়ন আৰু অভিজ্ঞতাও বহুত বেছি। তাৰোপৰি মই আৰু এটা কথা আপোনাৰ জানো, আপুনি হেণ্ডিক কলেজত পঢ়ি থাকোঁতে আপুনি প্ৰথমবাৰ এটা গল্প লিখি আপুনি প্ৰথম স্থান লাভ কৰিছিল। সেই দিশৰ পৰা চাবলৈ গ'লে আপোনাক আজি আমি গল্পকাৰ ৰূপত পাব লাগিছিল, পূৰ্ণাংগ গল্পকাৰ ৰূপত, সেই ৰূপটো পোৱাত আপোনাক ক'ত জুতি পৰিল আপুনি কওক। ঠিক গম নাপাওঁ, তাৰপিছত এটা গল্প লিখিলোঁ, মানে প্ৰথমটো গল্প মানে সন্দিকৈ কলেজৰ আমাৰ যি প্ৰতিযোগিতা হয় প্ৰতিযোগিতাত প্ৰথম হ'লোঁ, সেইটো ওলাই প্ৰকাশ হ'ল। তাৰপিছত আৰু এটা গল্প লিখিলোঁ, সেইটোও খুব প্ৰশংসিত হ'ল আৰু চবেই ক'লে যে এইটোৱে মানে আটাইকেইটা গল্পৰ ভিতৰত প্ৰথম। কিন্তু হ'ল কি, মই অলপমান ইণ্ট্ৰভাৰ্ট এতিয়াও কিজানি, যেতিয়া মানুহবিলাকে বিচাৰিলে যে গল্প লাগে গল্প লাগে, মই হঠাৎ ভয় খাই গ'লোঁ, যে ভয় খাই গ'লোঁ মানে মই এতিয়া যি ধৰণে ভাবোঁ চবেই গম পাই যাব। মই অলপমান ইণ্ট্ৰভাৰ্ট আছিলোঁ নেকি, মই একদম বন্ধ কৰি দিওঁতে বহুতে গালি পাৰিলে, কিন্তু মোৰ বোধ কৰোঁ সেই সাহসটো নাছিলে, মানে আচলতে সাহিত্যিক হ'বলৈ সাহসো লাগে। অনুশোচন একেবাৰে নকৰোঁ। অন্য কথা লাইব্ৰেৰী চায়েন্সটো মই যেতিয়া মানে কৰি ললোঁ, মানে কি বুলি ক'ম মানে মোৰ নিজৰ ছাবজেক্টটোৰ পৰিৱৰ্তে, তাৰমানে সেইটোতো এটা হিষ্ট্ৰী আছে। তাৰমানে দৰং কলেজলৈ মাতিলে, তেওঁলোকে খুব আনন্দেৰে মাতিলে, দৰং কলেজত তেতিয়া আছিলে বিপিন পাল দাস প্ৰিন্সিপাল, আৰু তেখেতৰ পৰিবাৰ মোৰ টিচাৰ আছিলে, তেখেত আছিলে আৰতি দাস, এতিয়াও আছে তেখেতে। আৰতি দাসে মোলৈকো চিঠি লিখিলে যে 700 মানে ছাত্ৰই তোমাৰ কাৰণে, ছাত্ৰ ছাত্ৰীয়ে তোমাৰ কাৰণে ৰৈ আছে, তুমি আহা। কিন্তু আমাৰ অলপমান ৰক্ষণশীল সমাজ তেতিয়া, আৰু মোৰ তেতিয়া দেউতা ঢুকাইছে মাত্ৰ, তাৰপিছতে মোৰ দাদা তেতিয়া মোৰ আৰু অকণমান হেৰি হৈ গ'ল, মোৰ ওপৰত হৈ গ'ল আৰু। তাৰপিছতে তেওঁলোকে বিচাৰিলে যে তাত এটা মানে হোষ্টেল থাকিলে তুমি যাব পাৰা, কিন্তু হোষ্টেলটো নাই তেতিয়া, হোষ্টেল নাপালোঁ কলেজ মানে তেওঁলোকৰ স্কুলতো হোষ্টেলত তেতিয়া মানে ছিট নাই। তেতিয়া মই তেতিয়া ক'লোঁ ঠিক আছে, মোক মানে এওঁলোকে যোৱাটো বৰ নিবিচাৰিলে, মই ক'লোঁ ঠিক আছে মই তেতিয়াহ'লে লাইব্ৰেৰী চায়েন্স পঢ়িম, দিল্লীলৈ যাম। তাৰমানে ইতিমধ্যে মই লেডিকিন কলেজত লাইব্ৰেৰীত তেতিয়া মোক মানে তেখেতৰ প্ৰিন্সিপাল, তেখেতৰ নামটো উষা বচ্চাজী, তেখেতে মোক ক'লে যে তুমি আহা, আহি পেলাই আমাক অকণমান সহায় কৰি দিয়া। তেতিয়া মই তালৈ গ'লোঁ, গৈ পেলাই লাইব্ৰেৰীত কৰিলোঁ, ছোৱালীবিলাকৰ লগতো মোৰ ইমান এটা মানে সংযোগ হ'ল, আৰু মই ইমান ভাল পালোঁ যে লাইব্ৰেৰীটো যদি ভালকৈ ডেভেলপ নহয় তেতিয়াহ'লে আমাৰ গোটেই শিক্ষা ব্যৱস্থাটোৱে বিপন্ন হ'ব, এনেকুৱা এটা মোৰ ধাৰণা তেতিয়াই হৈছিলে। সেইকাৰণে মই অপশ্যনটো ল'লোঁ, ঠিক আছে মই দিল্লীত লাইব্ৰেৰী পঢ়িবলৈ যাম, লাইব্ৰেৰী চায়েঞ্চ। ঘৰত পূৰা সন্মতি দিলে,
তাৰপিছত মই তাত পঢ়ি আহিলোঁ। প্ৰথমতে ডিপ্ল'মা মাত্ৰ পাছ কৰিলোঁ। ডিপ্ল'মা উভতি অহাৰ পাছতো প্ৰথমতে মই টি চি স্কুলত মোক মাতি পঠিয়ালে ইংৰাজী শিক্ষক হ'বৰ কাৰণে, মই কেইদিনমান পঢ়াব আহিলোঁ। তাৰপিছত আৰ্য বিদ্যাপীঠে মাতিলে, কিন্তু তেতিয়া আকৌ আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ডিপাৰ্টমেণ্টত ক্লাছিফায়াৰ পোষ্টটো ওলাইছিলে আৰু এছিষ্টেণ্ট লাইব্ৰেৰিয়ানো হোৱাৰ কথা আছিলে। কিন্তু মই সেইকাৰণে সেইটোও বাদ দিলোঁ যে মই নহয়, যিহেতু মই পঢ়ি আহিছোঁ মই ইয়াতেই যাব লাগিব। কাৰণ তাৰ আগতেও মোক মানে, মই দিল্লীত থাকোঁতে মোক পাটনালৈ ইউ এছ আই এছৰ মানে চাকৰিত মানে যোগ দিবলৈ কৈছিলে। বোলে তুমি ৰাতিৰ ভিতৰতে চিন্তা কৰা, বোলো ৰাতিৰ ভিতৰত নালাগে, মই এতিয়াই কৈছোঁ মই নাযাওঁ পাটনাত, মোৰ নিজৰ ঘৰ দেশলৈ যাম। কাৰণ মই যদি কিবা এটা ছাৰ্ভিচ কৰোঁ তেতিয়া মোৰ দেশতে কৰিব পাৰোঁ। কাৰণ ভাবিলে মই মোৰ দেশতে যথেষ্ট স্কোপ আছে কাম কৰা বা দৰকাৰ আছে। তাৰপিছতে মই সেইকাৰণে গুৱাহাটী বিশ্ববিদ্যালয়ত জইন কৰিলোঁ। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ত জইন কৰোঁতে মই অলপমান কিছু দুখ পালোঁ, সেইকাৰণে মই এৰিম নেকি এনেকৈ ভাবি থাকোঁতেই লেডিকিনে যেতিয়া মাতিলে সেই সময়তে মানে ডিপাৰ্টমেণ্টটো আৰম্ভ হ'ল। তাৰপিছতে আমাৰ প্ৰয়াত দেৱপ্ৰসাদ বৰুৱা, তেখেতে মোক আহি পেলাই ক'লে যে তুমি ৰাতিৰ ভিতৰত চিন্তা কৰা, তুমি ৱেডাৰ ইউ উইল গ' বেক টু ইয়ৰ ছাবজেক্ট নে তুমি প্ৰফেশ্যনটোত থাকিবা। তেতিয়া মই ঠিক কৰিলোঁ পাছদিনাখন যে মই প্ৰফেশ্যনত থাকিম, কাৰণ এই প্ৰফেশ্যনত মানুহ নাই আৰু এই প্ৰফেশ্যনটো উন্নত হ'ব লাগে, ইংৰাজী শিক্ষক বহুত ওলাব। মই সেইটো বাদ দি পেলাই এইটোত জইন কৰিলোঁ। তেতিয়াৰ পৰা বৰ ভাল লাগিল। হয়, আপুনি এতিয়াও আপুনি সেই শ্ৰেণীকক্ষত গুৱাহাটী বিশ্ববিদ্যালয়ত থকা নাই, সেই শ্ৰেণীকক্ষৰ পৰা ওলাই আহি বিশাল কক্ষত সোমাই আছে। আপুনি নবীন চন্দ্ৰ বৰদলৈ হল ৰক্ষা যি উঠি পৰি লাগিছে, সেই সংগ্ৰাম মই আপোনাক দেখি আছো, আপোনাৰ সভায় সমিতিয়ে দেখি আছো। বাইদেউ অতি ভাল লাগিল সঁচাকৈ। আমাৰ যেনেকে আমাৰ শাৰীৰিক উৎকৰ্ষৰ বাবে যেনেকে ৰান্ধনী ঘৰ, আধ্যাত্মিক উৎকৰ্ষৰ বাবে যেনেকে গোসাঁই ঘৰ, ঠিক তেনেকে বৌদ্ধিক উৎকৰ্ষৰ বাবে গ্ৰন্থাগাৰ। আজি আপুনি আমাৰ ইয়ালে আহি যথেষ্ট চিন্তাৰ খোৰাক দিলে, আপুনি যথেষ্ট পৰামৰ্শ দিলে, বহুত ধন্যবাদ, কৃতজ্ঞতা জনালো আপোনাক। আপোনাৰ নিৰোগী স্বাস্থ্য কামনা কৰি আজিলৈ অনুষ্ঠান সামৰণি। মোৰ ভাল লাগিলে নিবা, ঠিক আছে।